প্ৰথম দল হিচাপে বিশ্বকাপৰ ছেমিফাইনেলত ভাৰত। মহম্মদ শামীৰ বলত তামাক আহা দেখি 55 ৰাণতেই ইনিংছ সামৰিলে শ্ৰীলংকাই। 302 ৰাণৰ বৃহৎ ব্যৱধানত জয় টীম ইণ্ডিয়াৰ। বিশ্বকাপ ক্ৰিকেটত প্ৰথমটো দল হিচাপে ছেমিফাইনেলত উপনীত হ'ল ভাৰত। বৃহস্পতিবাৰে মুম্বাইৰ ৱাংখেৰি ষ্টেডিয়ামত শ্ৰীলংকাক 302 ৰাণৰ বৃহৎ ব্যৱধানত শোচনীয়ভাৱে পৰাস্ত কৰি অভিলেখ গঢ়াৰ লগতে ক্ৰমাগত 7ম মেচত জয়লাভ কৰিলে টীম ইণ্ডিয়াই। ৰাণৰ পাৰ্থক্যৰ ক্ষেত্ৰত বিশ্বকাপত ইয়াৰ দ্বিতীয় সৰ্ববৃহৎ আৰু ভাৰতৰ সৰ্ববৃহৎ জয়ৰ ব্যৱধান। ইয়াৰ পূৰ্বে বিশ্বকাপত ভাৰতৰ সৰ্ববৃহৎ জয়ৰ ব্যৱধান আছিল বাৰ্মুডাৰ বিৰুদ্ধে। 2007ৰ বিশ্বকাপত 257 ৰাণত জয় হৈছিল ভাৰতীয় দল। আঘাতজনিত সমস্যাৰে জৰ্জৰিত কুশল মেণ্ডিজ নেতৃত্বাধীন দলটোৰ ভাৰতৰ সন্মুখত একেবাৰে অসহায় হৈ পৰে। 358 ৰাণৰ জয়ৰ লক্ষ্য অনুসৰণ কৰি দলটোৱে 19 অভাৰ 4 বলতেই কেৱল 55 ৰাণতেই ইনিংছ সামৰিলে। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট কাউন্সিলৰ পূৰ্ণকালীন সদস্য ৰাষ্ট্ৰৰ ক্ষেত্ৰত এয়া হৈছে সৰ্বনিম্ন স্কোৰ। ডিয়ংকৰ স্কোৰ আছিল কেৱল 3জন বেটাৰৰ। কাজুন ৰচিতে সৰ্বাধিক 14 ৰাণ কৰে। ভাৰতীয় পেছ বলাৰ মহম্মদ শামী আৰু মহম্মদ ছিৰাজৰ সন্মুখত দিশহাৰা হয় সিংহলী বাহিনী। চলিত বিশ্বকাপত দ্বিতীয়বাৰৰ বাবে এটা ইনিংছত 5টা উইকেট দখল কৰি শামীয়ে ব্যয় কৰে 18 ৰাণ। ছিৰাজে 16 ৰাণত 3টা উইকেট লাভ কৰে। জসপ্ৰীত বুমৰা আৰু ৰবীন্দ্ৰ জাদেজাই লাভ কৰে 1টাকৈ উইকেট। উল্লেখ্য যে চলিত বিশ্বকাপত 3খন মেচত শামীয়ে মুঠতে দখল কৰিছে 14টা উইকেট। এই প্ৰদৰ্শনেৰে জয়াগল শ্ৰীনাথ আৰু জাহিৰ খানক অতিক্ৰম কৰি বিশ্বকাপত সৰ্বাধিক উইকেট দখল কৰা ভাৰতীয় বলাৰত পৰিণত হয় শামী। প্ৰথমে বেটিং কৰি ভাৰতে নিৰ্ধাৰিত অভাৰত 8 উইকেটত কৰে 157 ৰাণ। অৱশ্যে ইনিংছৰ দ্বিতীয় বলটোতেই হেৰুৱাইছিল অধিনায়ক ৰোহিত শৰ্মাৰ উইকেট। কিন্তু বিৰাট কোহলি, শুভমন গিল আৰু শ্ৰেয়স আয়াৰৰ অৰ্ধশতকেৰে দলৰ স্থিতি মজবুত হয়। কোহলি আৰু গিলে 2য় উইকেটত যোগ দিয়ে 189 ৰাণ। গিলে 92টা বলত 1টা ছিক্সাৰ, 11টা বাউণ্ডেৰীৰে 92 আৰু কোহলিয়ে 94টা বলত 11টা বাউণ্ডেৰীৰে 88 ৰাণ কৰে। শ্ৰেয়স আয়াৰে 56টা বলত 1টা ছিক্সাৰ, 3টা বাউণ্ডেৰীৰে 82 আৰু ৰবীন্দ্ৰ জাদেজাই 35 ৰাণ সংগ্ৰহ কৰে। বলিঙত শ্ৰীলংকাই দিলশান মনসংকাই 80 ৰাণত 5টা উইকেট লাভ কৰে। প্লেয়াৰ অৱ দ্য মেচৰ সন্মান দিয়া হয় মহম্মদ শামীক। ভাৰতে এতিয়া 5 আৰু 12 নৱেম্বৰত ক্ৰমে দক্ষিণ আফ্ৰিকা আৰু নেডাৰলেণ্ডৰ বিৰুদ্ধে কলকাতা আৰু বাংগালোৰত 2খন লীগ মেচ খেলিব। 2খন মেচৰ দিন দেওবাৰ। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।